আজি মানে এটা চেলেঞ্জ ভিডিও বনাব গৈ আছোঁ, সেয়েহে মানে দোকানৰ পৰা কেইটামান বস্তু দৰকাৰ হৈছিল, সেয়েহে কিনি আনিছোঁ। আৰু আজি চেলেঞ্জ ভিডিঅ'টো আপোনালোকে বহুতে ডিমাণ্ড কৰিছিল যে চেলেঞ্জ ভিডিঅ' লাগে, সেয়েহে আজি চেলেঞ্জ কৰিব গৈ আছোঁ পখিলাৰ সৈতে। সকলোকে নমস্কাৰ জনাই আকাশ ভাই ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আৰু আজি চেলেঞ্জটো চাই থাকক আৰু ধামাকা হ'ব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু ফুচকা চেলেঞ্জ কৰিব গৈ আছোঁ, সেয়েহে মানে পখিলাই ফুচকাত আলু ভৰাই আছে। আলু মানে একদম ধুনীয়া কেনে ভৰাই আছে আৰু ময়ো ধুনীয়া কেনে ভৰাই ল'ব লাগে। আৰু এইপিনে তেতেলী পানী আনি থোৱা আছে, ইয়াত দি থোৱা আছে কি আছিলে পদিনা ন, পদিনা দি পানি একদম ধুনীয়া কেনে একদম তেতেলী পানী। আৰু আজি ভিডিঅ'টো ধামাকা হ'ব, ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব, কোন জিকে কোন হাৰে গম পাব ন, হয়নে? তো ময়ো ভৰাই লওঁগৈ। আৰু মানে আলুখিনি ধুনীয়া কেনে ভৰাই লোৱা হৈছে। ভৰাই লোৱা হৈছে মানে কি, আৰু পখিলা কাঁহীখনত আছে 23টা আৰু মোৰ কাঁহীখনতো আছে 23টা। আৰু আজি কোনে খাই আদায় কৰিব পাৰে চাওঁচোন আহক। আৰু এতিয়া আমাৰ চেলেঞ্জটো এনেকুৱা ধৰণৰ কৰিব গৈ আছোঁ, 5 মিনিট সময়ত কোনে খাই আদায় কৰিব পাৰে 5 মিনিটত। আৰু আজি পখিলা জিকেনে মই জিকো আপোনালোকে চাই থাকিব। আৰু এইপিনে মই টাইমাৰটো অন কৰি লৈছোঁ, অন কৰি লৈছোঁ মানে এতিয়ালৈকে অন কৰা নাই। 5 মিনিটৰ সময় দিছোঁ, 5 মিনিটত কোনে খাই আদায় কৰিব পাৰে। হে গাইছ, আপোনালোকৰ কাৰণে ইণ্ডিয়াৰ বেষ্ট এপ্লিকেশ্যন লৈছে যিটোৰ নাম হৈছে মাৰ্বল বেট। আৰু মাৰ্বল বেটে লৈ আহিছে আপোনালোকৰ কাৰণে বহুতো গিফ্ট, যেনে ধৰা iPhone 15 Pro Max, iPhone Watch, আৰু লৈ আহিছে MacBook, আৰু আনিছে Samsung Watch, আৰু বহুতো কিবা কিনি গিফ্টৰ লগত মাৰ্বল বেটে 2023 চনৰ ৱৰ্ল্ড কাপত লৈ আহিছে 40 লাখকৈ প্ৰাইজ। আৰু আপোনালোকৰ কাৰণে মাৰ্বল বেটে লৈ আহিছে 777 ৰুপিজ ফ্ৰী বনাছ। আৰু ৰেজিষ্ট্ৰেশ্যন কৰিলে তোমালোকে বহুতো প্ৰমোশ্যন অফাৰো পাবা। আৰু মাৰ্বল বেটে দি আছে 100% স্পট বনাছ, 100% কেচনো বনাছ, 100% ৰেফাৰ বনাছ। আৰু যাক এতিয়া গেমটো ডাউনলোড কৰক আৰু ৰেজিষ্টাৰ কৰক আৰু গেমটো খেলক। আৰু মোৰ পিন কমেণ্টত লিংক দি থোৱা আছে, ধুনীয়া কেনে ডাউনলোড দি পানি খেলিব পাৰিব। আৰু আপোনালোকে আনলিমিটেড গিফ্টবিলাক জিকক আৰু এনজয় কৰক। আৰু বলক আমাৰ ভিডিঅ'টো এতিয়া চাই থাকক। আৰু যিহেতু আপোনালোকে চেলেঞ্জ ভিডিঅ' বিচাৰি আছিলে, কমটি খৰচত এইটোকে পালোঁ আৰু এইটোকে লৈ আহিছোঁ। আৰু পিছত আৰু কৰিম আৰু ধামাকা ধামাকা ধামাকা, হয়নে? এই ফুচকা চেলেঞ্জটোত কি হয়, ছোৱালী মানুহবিলাকে মানে ফুচকাটো খাই বেছিকৈ ভাল পায় আৰু ছোৱালী মানুহবিলাকেহে বেছিকৈ খাব পাৰে। মানে মই ইমান ফুচকা খাই ভাল নাপাওঁ, যিহেতু খাবলৈ কিবা কিবা কিনি বাঢ়িছে, মানে মই জুতি নাই খাই মতে মই নাজানো এতিয়া। আৰু এই ভিডিঅ'টোত যদি 50,000 ভিউজ আহে তেতিয়া আমি ইয়াতকৈ ধামাকা চেলেঞ্জ লৈ আহিম। আপোনালোকে যদি আমাক এইটো 50,000 ভিউজ কৰি দিয়ে আৰু 2 কমেণ্ট লাইক কৰি দিব লাগে ন, তাৰপিছত আমি ইয়াতকৈ ধামাকা এটা ভিডিঅ' আনিম। আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু ভিউজটো দিয়ক, আৰু বেলেগলৈ পাৰিলে শ্বেয়াৰ কৰি দিয়ক ন।
টেঙা পাছো মই সময় হৈ গ'ল দেখা পাইছা পুৰা 5 মিনিট কমপ্লিট হ'ল কোনি কি তা খাবলৈ 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 एक मिनट ना 30 सेकंड लगा दे 30 सेकंड और तुमने क्या खाया है इसको हां पाने तो आरो 30 सेकंड लगा दियो जेहेतु दुइतारे समान समान থাকিगो तो नहले समान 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 থাকিगो जे कुनतु जिकिसु कुनतु जिकिसु कुनतु हाई छै तलके हुआ नै तो आरो 30 सेकंड लगा दियो 30 सेकंड लगा दियो माने लॉक तो की मै लॉक तो बोले लॉक तो पता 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 बिसो धान हिदाने दे दुटे कैमरा पोइ हिगो এৰু দেখিছে 30 সেকেন্ড লগাই দিলু আৰু এটা খাব লাগে খাবলৈ মানে পতাবা কোন জিকে এটা দেখা যায় লগালু মই কি হৈছে উৎখনত পুৰি আছে মানে সেহে মানে দিগদাৰ হৈ গৈছে হলে ঠিক আছে পখিলা জিকিলে আৰু মই হাৰিলো আৰু ভৰাই দিছে ভাইটি এটালে ভৰাই থৈছা আৰু আমাৰ কম্পিউটাৰ অৱস্থা চাক বহুত তাত থৈ ল'বলগীয়া হৈছে যিহেতু আমাৰ টেবুল এখনে আৰু এইখিনিতে কম্পিউটাৰটো আছিলে কম্পিউটাৰ আঁতৰাই কৰি পানি আমি চেলেঞ্জটো কৰিবলগীয়া হৈছিল আৰু সেইকাৰণে কম্পিউটাৰ নি পানি বিচনাত থ'বলগীয়া হ'ল হয়নে আৰু জিকিলে পখিলা কাৰণ মই সময়টো বজাৰ পিছত মই সময়টো বজাৰ পিছত এটা খাই দিলোঁ মোৰ সৰু সুৰা ষ্টুডিঅ' মানুহ বহুত হৈ গৈছে মানে মোৰ ভাগৰ ইয়াত চেলেঞ্জটো চোৱা মানুহ বেছি হ'লে আৰু ভিডিঅ' চাবি নে নাচা সেইটো ক তই এনেকৈ অপেন চাই থাকিলি ভিডিঅ'টো চাবি নাই সেইটো লাগে মোক চাবি মুখৰ আগত লাইভ চাই থাকোঁতে তই ভিডিঅ'টো চাবি জানো বিশ্বাস হোৱা নাই তই চাবিনে চাবি কি হ'লে দেখামনো কিয় গ'লি যা কি হৈছে অ' টোপনি ধৰিছে হাঁ এইটো ধৰ এইটো ধৰ সৰু এটা ভিডিঅ'ৰ কাৰণে গোটেইখন খুলি খালি পেলাবলগীয়া হ'ল কেনেবাকৈ পৰি পানী ভাগিব বুলিও ভয় লাগে কাৰণ এইকণ যে দেখিছে এইকণ অকণমান ঠেকা খাই পানী একেবাৰে কোলাই পৰি গ'ল সেইকাৰণে ভয়ো লাগে আৰু একেবাৰে মই ধুনীয়া কাৰণে ফিট ফাট কৰি ল'লোঁ আৰু এটা গান এটাকে বজাই থওঁ সন্ধিয়া সময়কণত হৰিনাম এটা লগাব লাগে কিন্তু হৰিনাম নাই নেটটো চলাবলৈ এই বস্তুটো চাৰ্জ নাইকিয়া হৈ আছে আৰু এইটো ৰিচাৰ্জ নাইকিয়া হৈ আছে ৰিচাৰ্জ মানে জিঅ' ৰিচাৰ্জ ভৰাওঁ জিঅ' ৰিচাৰ্জ এদায় হৈ আছে মানে যদিহে আপোনালোকে দেহা মনো আৰু পখিলাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে ন'টিফিকেশ্যনটো অন কৰি ল'ব আৰু মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়ানে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন সোমাব আৰু ন'টিফিকেশ্যনত ক্লিক কৰি পানি আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাব পাৰিব